आईना पावर्ड बाय रूप मंत्र आयुर्वेदिक क्रीम ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट सहयोग करिसे भय ना खाबा एतिया टाइगर आहिबो इंडिया होय पुरिल आइडिया 4G हुक लुक लुक आइडिया 4G इंडियार समान बृहत नेटवर्क आरो তোমাক এখন ঘৰলৈ বুৱাৰী কৰি আনিছোঁ ঘৰখন ঘৰ হৈ থকাৰ স্বাৰ্থত ঘৰ গুচি বাহতল হোৱাৰ বাবে নহয় বিয়াৰ পাছত আত্মমঙ্গললৈ যোৱাটো যদিও নিয়ম আমি সেই নিয়ম মানিব খোজা নাই যিখন ঘৰ এৰি আহিলা সেইখন ঘৰলৈ আৰু মনত পেলাই নাথাকিবা ডাঙৰীয়া সোমাব পাৰোনে অ আপুনি আহক আহক গায়ত্ৰী বাৰ হৈছে কি সকলো কাম তো ভালে ভালে হৈ গৈছিল এতিয়া আকৌ কি হ'ল ফোন ৰিচিভ নকৰাৰ কাৰণ কিবা থাকিবই লাগিব কি কাৰণ হ'ব পাৰে গৌৰী ফোন কৰিছিল নে তই কৰিছিলোঁ কি ক'লে কিয় ফোন ৰিচিভ কৰা নাছিল তাই মোৰ ফোনো ৰিচিভ কৰা নাই কি অঁ কাৰ কি হৈছে মাত নিদিয়াকৈ সোমাই আহিলো কিবা পাৰ্চনেল ডিছকাছ চলি থকা নাইতো নাই নাই আহা গৌৰী কোৱা কি খবৰ ভাল আমি তোমালোকৰ ঘৰৰ কথাই পাতি আছিলো মই ঠিকেই অনুমান কৰিছিলো কি আপোনালোকে যে আমাৰ কথাই পাতি থাকিব আন কথা একো নহয় কি হ'ল ৰৈ দিলে যে কওক আকৌ তেনেকুৱা বিশেষ কথা একো নাই বাৰু তুমি ঘৰৰ পৰা আহিলা নে ধৰি লওক ঘৰৰ পৰাই সকলোৰে ভাল নহয় ভাল কি হ'ল আলহী দেখি পলাইছা যে নহয় মই মানে মই ভাবিছিলো মোক দেখাৰ লগে লগে উশাহ ল'ব নোৱাৰাকৈ প্ৰশ্ন কৰিবা বা কেনে আছে বায়ে কন্দা কথা কৰিছে নেকি আমাৰ কথা কিবা কৈছে নেকি কতা তুমিচোন একো প্ৰশ্নই নকৰিলা কিবা কথা থাকিলে জানো আপুনি নিজেই নক'ব তথাপি তোমাৰ মুখৰ পৰা শুনা হ'লে বেছি ভাল পালোহেঁতেন ময়ে সুধি দিছো বাৰু তাই ঠিকে আছে নহয় কিয় নাথাকিব সকলোতো ঠিকে থাকিবই লাগিব খবৰ দিবলৈও আহিছো আৰু খবৰ ল'বলৈও আহিছো কামটো আজিয়ে হ'ব নহয় হ'বগৈ লাগে বিলখনৰ কাৰণে কম দিন ৰ'ব লগা হ'লনে কি কৰিব আৰু কেতিয়াবা এনেকুৱা হয় কেতিয়াবা এনেকুৱা নহয় মোৰ ক্ষেত্ৰতহে এনেকুৱা হয় কিয় ক'লে কাম এটালৈ ওলাই আহোঁতে কম ভয়ে ভয়ে ওলাই আহিব লাগে বুলি ভাবিছে নেকি বেয়া নাপাব ফুকনদা মই সঁচা কথাই কৈছোঁ বিয়াৰ দিনাখন মানুহবোৰে কমখন ভয় খাই আছিল নে কইনা ওলাই যোৱাৰ পিছতহে মানুহবোৰৰ উশাহ ঘূৰি আহিছে আপোনালোকে অলপ বেছি চিন্তা কৰিছে নেকি কিয় আপুনি দেখোন নিজে প্ৰমাণ পাইছে তাৰপিছতো এনেকে কৈছে যে প্ৰমাণ কি প্ৰমাণ বিয়াৰ দিনাখন দৰাৰ সখীয়েক দৰাৰ লগত যাব নোৱাৰিলে আপোনালোকৰ লাগ ভাল সেইকাৰণেহে ভালে ভালে বাচি থাকিল কিয় কি ভাবিছে মোৰ কথা বিশ্বাস হোৱা নাই নেকি সঁচা কথা ফুকনদা সকলো সময়তে ভাগ্যই সহায় নকৰে কেতিয়াবা নিজেও সাৱধান হ'ব লাগে মানে আঠমঙলা বুলি নিয়ম এটা নাই যে বিয়াৰ দিনাখন বাৰু ঘৰৰ চুক এটাত সোমাই থাকি বাচিল আঠমঙলাটো যে সোমাই থাকিব পাৰিব ভাবিবলৈ টান লাগে ছোৱালীজনীৰ এইটোৱে প্ৰব্লেম বুজিছে তাইৰ গাত কথা নালাগে বন বনাই য'তে ত'তে ঘূৰি ফুৰে বাকী আঠমঙলালৈ যোৱাৰ প্ৰিপেৰেশ্যন চলি আছে চাগে ফোন এটা ৰিচিভ নকৰাৰ কাৰণে আপোনালোকে ইমান টেনচন ল'ব লাগেনে নহয় মানে ন কইনাৰ ব্যস্ততাৰ কথা আপোনালোকে জানেই দেখোন নতুন ঘৰ নতুন পৰিৱেশ নতুন মানুহ সকলোবোৰেই নতুন ইমানবোৰ নতুনৰ মাজত ফোন এঠাইত মানুহ এঠাইত সেইকাৰণে চাগে আপোনালোকে ফোন কৰা গমেই পোৱা নাই ঠিক আছে মই বাৰু ঘৰ পাই আপোনালোকক ফোন এটা কৰিবলৈ ক'ম হ'ব দিয়া আচলতে মই গৌৰীৰ ওচৰলৈহে আহিছিলোঁ তুমি যদি বেয়া নোপোৱা আমি অকণমান বাহিৰত গৈ কথা পাতিব পাৰোঁ নেকি অঁ কি ক'লা তুমি মোক ঘৰৰ মানুহে ভাল নাপায় নাপায় চাগে নহ'লে ইমান ডাঙৰ কথাটো তোমাক নোকোৱাকৈ থাকেনে আৰু চোৱা তোমাক যে তোমাৰ ঘৰৰ মানুহে ভাল নাপায় সেইটো কিন্তু মই কোৱা কথা নহয় দেই তোমাৰ নিজ মুখেৰে ওলোৱা কথা কেতিয়া ক'লো মই কৈয়ে থাকা দেখোন এইবাৰ আহোঁতে তুমি কাজিয়া কৰি অহা নাই জানো
ঠিক আছে মই আজিয়ে ঘৰত যাম আৰু সুধিম গৈ তেওঁলোকে সঁচাকৈ মোক কিয় তুমিটো ঘৰলৈ যোৱা কথা নাছিল কিন্তু এতিয়া যোৱাৰ প্ৰয়োজন হৈছে অ তোমালোকৰ ঘৰৰ মানুহে তোমাক ভাল পায় নে নাপায় সেইটো সুধিবলৈ অ সুধিব লাগিব মই কোনো কথাতে কনফিউজ হ'ব নোৱাৰো মোৰ ওচৰত সকলো কথা ক্লিয়াৰ হ'ব লাগিব ঠিক আছে যাব খুজিছা তুমি যোৱা কিন্তু এটা কথা মই আকৌ তোমাক গৈ আনিবলৈ নাই নিজে আহিবগৈ লাগিব নহ'লে মই নিজে আহিম অকে ঘৰলৈ যোৱা চান্স তাহে লাগে কি লগ ধৰিলে বুলি মই যাম নেকি কিবা ইম্পৰ্টেণ্ট কথা আছে চাগে ঘৰত গলেও দেখোন হয় আহা ঘৰত গবলৈ কিবা অসুবিধাওতো পাব পাৰে ঠিক আছে বাৰু যাম কিন্তু তাৰ লগত যদি মই এনেদৰে কথা পাতি থকা বুলি খুৰাই গম পায় তেখেতে মোক বেয়া নাপাব জানো তই কিবা আমি কোনেও নজনাকে তেওঁৰ লগত ঘূৰিবলৈ গৈছনে হলেও দিয়াচোন খুৰাৰক যি বুজাব লাগে মই বুজাম তেওঁ কিবা এটা ভাবিহে তোক লগ ধৰিছে এনেকৈ মই কেতিয়াও কাৰোৰ লগত লগ কৰি পোৱা নাই সেইকাৰণে কিবা এটা গৌৰী তেওঁটো এতিয়া আমাৰ ঘৰৰে ল'ৰা ঘৰৰ ল'ৰা এটাৰ লগত ক'ৰবালৈ ওলাই যাবলৈ কিয় ইমান ভাবিব লাগে বৰ দিগদাৰ এইবোৰ সোনকালে ৰেডি হ তেওঁ ৰৈ আছে নহয় বেয়াওতো পাব পাৰে কি যে প্ৰব্লেমবোৰ নহয় হিৰণে হঠাৎ এনেকুৱা কিয় কৰিলে তেওঁ আচলতে ভয় খাইছে কিহৰ কাৰণে ভয় কৰিছে মইতো তেওঁ গোটেইবোৰ কথা বুজাই দিছো তাৰ পিছতো তেওঁ আপুনি চিন্তা কৰিব নালাগে মই সকলোবোৰ ঠিক কৰিবলৈ চেষ্টা কৰিম মই সকলো তোমাৰ ওপৰতে আশা কৰিছো অঞ্জনা চাবা যাতে এই কথাটোৰ কাৰণে ঘৰখনৰ মানুহবোৰৰ মাজত অশান্তিৰ সৃষ্টি নহয় ইমান দিনে মসৃণভাৱে চলি থকা ঘৰখনত এই কথাটোৰ বাবে যদি বিশৃংখলৰ সৃষ্টি হয় তেনেহ'লে সঁচাকৈ বৰ বেয়া কথা হ'ব তুমি তেওঁক বুজোৱা বুজালে তেওঁ নুবুজাকৈ নাথাকে মই কৈছো নহয় আপুনি এইবিলাক কথাক লৈ চিন্তা নকৰিব ছোৱালীজনীয়ে বৰ আশা কৰি এইখন ঘৰলৈ আহিছে আৰু যদি দুৱাৰ মুখতে মুখ ঠেকেচা খায় তেনেহ'লে তাইৰ মনটো ভাঙি নাযাবনে আজিকালিৰ ছোৱালী আগৰ দৰে শাহুৰ অত্যাচাৰ সহ্য কৰি কোনেও নিজক বান্ধি নাৰাখে বান্ধোন ছিঙি ওলাই যাবলৈ এক মুহূৰ্তই যথেষ্ট তেনেকুৱা কিবা এটা হ'ব লাগিলে ল'ৰাটোৰ জীৱনটো কি হ'ব মই আছো নহয় দাদা অন্তত ইমানখিনি হ'বলৈ মই নিদিওঁ মই জানো সেইকাৰণে মই তোমাক কৈছো ভাঙি যোৱাৰ পাছত জোৰা লগাবলৈ চেষ্টা কৰাতকৈ নিচিঙা নভঙাকৈ ৰাখিব পাৰিলে ভাল ইমানবার ফোন করার পিছ রিসিভ করা নাই যে মোক ইয়ালৈ কিয় লৈ আনিছে চাওক আজিলৈকে মই কোনো লৰাৰ লগত এইবোৰ ঠাইলৈ অহা নাই কিয় বেয়া ঠাই নেকি এইখন মই বেয়া ঠাই বুলি কোৱা নাই মোৰ কাৰোৰ লগত এনেদৰে অকলশৰে কথা পাতি থকাৰ অভ্যাস নাই গতিকে মই ইয়াত বেছি সময় থাকিব নোৱাৰিম বৰমা বৰমা কাকলি তোমালোকে মোক ঘৰৰ মানুহ বুলি ভাবা নে নাভাবা কি হ'ল মই সুধিছো তোমালোকে মোক ঘৰৰ মানুহ বুলি ভাবা নে নাভাবা কিয় নাভাবিম বাৰু কচোন এনেহলে ইমান ডাঙৰ কথা এটা মই নাজানিলো কিয় কি কথা বৰ ঘৈণীয়েকৰ যে এটা প্ৰব্লেম আছে সেই কথাটোৰ কাৰণে যে বিয়াখনত বহুত চিন্তা চৰ্চা হৈছিল মোক কথাবোৰ জানিব নিদিলা কিয় নজনাৰ কাৰণে তোৰ কিবা অসুবিধা হৈছে নেকি অসুবিধাৰ কথা নহয় মা তোমালোকে মোক কথাবোৰ ক'ব লাগিছিল নে নাই তোমালোকে মোক কথাবোৰ জনাব লাগিছিল নে নাই সেইটোৱেই মোৰ কাৰণে ডাঙৰ কথা এইবিলাক প্ৰশ্ন কৰিবলৈ অহাৰ আগতে এবাৰ নিজকে সুধিছা তোক কিয় আমি এইবিলাক কথা ক'ব লাগে বুলি অনুভৱ নকৰিলো মই তোমালোকৰ অমতত বিয়া হ'লো সেইকাৰণে তোমালোকে মোক নহয় অকল সেইটোৱে নহয় তোক বিশেষ কথা ক'ব লাগে বুলি যোগ্য মানুহ বুলি নাভাবো সেইটোহে আচল কথা প্ৰথমতে নিজকে যোগ্য কৰি ল তাৰ পাছত এইবোৰ কমপ্লেইন লৈ ঘৰলৈ আহিবি তেনেকৈ কিয় কৈছা অঞ্জনা বল কাকলি ভিতৰলৈ বল মই আজি তোক সকলো ক'ম বাইদেউ
অঞ্জনা, তুমি বেয়া নাপাবা, ছোৱালীজনীক সদায় এনেকুৱা ব্যৱহাৰ কৰি থকাটো মই ভাল নাপাওঁ। বল এইখন ঘৰলৈ বিয়া হৈ আহি মই ভুল কৰিলোঁ নেকি? দুদিন নহওঁতে যদি মই এটা বন্দী জীৱন কটাবলগীয়া হয়, তেনেহ'লে মোৰ গোটেই জীৱনটো কি হ'ব? কিয় তেওঁলোকে এবাৰো অনুভৱ কৰিব পৰা নাই? কেই ঘৰখন পাহৰি যা, পাহৰি যা বুলি ক'লে মই পাহৰি যাব নোৱাৰোঁ যিখন ঘৰত মই জন্ম হৈছোঁ, যিখন ঘৰে মোক এই মানুহজনীৰ ৰূপত গঢ়ি তুলিছে, সেইখন ঘৰক মই একেটা নিশাৰ ভিতৰত কেনেকৈ পাহৰি থাকিব পাৰোঁ? থাকিলে যেনিবা মোৰ ঘৰত কোনোবা অমংগলীয়া কুলক্ষণীয়া, ফোনত পতা দুটা কথাই এইখন ঘৰলৈ অমংগল আনিব পাৰে বুলি তেওঁলোকে ভাবিছে কেনেকৈ? মানুহ ইমানো অন্ধবিশ্বাসী হ'ব পাৰেনে? তেওঁলোকে বুজি পোৱা নাই, ফোনত পতা দুটা কথাই এইখন ঘৰলৈ অশান্তি অনাতকৈ তেওঁলোকৰ এই মনবোৰৰ কাৰণেহে এইখন ঘৰত বেছি অশান্তি হ'ব। এই সাধাৰণ কথাটোকে তেওঁলোকক কোনে বুজাব? সহায় নে পুতৌ? মোক কোনেও সহায় কৰিব নোৱাৰে, যদি কৰিব পাৰে পুতৌ কৰিব পাৰিব, আৰু পুতৌ মই কাৰো পৰা নিবিচাৰোঁ। তোৰ পচন্দৰ ছোৱালী এজনী বিয়া কৰিব বিচাৰিছিলি, বিয়া কৰাই দিলোঁ, আৰু এতিয়া আমি বিচৰাৰ দৰে থাকিলে আমাৰ সকলোৰে কাৰণে ভাল। আইনা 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 মৰমে কৈ